সরকার কবালাগে ভাখাই নাই বাবা আজি 15-16 বছরে এই লাইব কিনো কান্দাতে সকুদি দেখাই না পাই গেল আমার খোয়া পানিও নাই আমি বেলেগর পরা পানি আনি খাও গতিকে আমার কি সুবিধা আছে ইয়ে কই দিয়া নাই ইয়ে কইছিলে মা তুমি আর ফুটপাতের দোকান দি বেলেগ জুতা দিয়ে আমাক খোয়াবার নালাগে আমি ডাঙার হয়েছি না আমি তোমাক খুয়াম তুমি আর দোকান দিয়ে আমাক খুয়াবার নালাগে এই কথাটা নরকিলে সি গাড়ি চলাবার দিনে মোক কৈছিলে মায়ে আজির পৰা তুমি আৰু দোকান দিব নালাগে মই গাড়ি চলো তোমাক তুমি ফুটপাতের দোকান দিব এই সপ্তাহ আজিৰ এই 30 অক্টোবৰ 2008 চনৰ সেই ধাৰাবাহিক বোমা বিস্ফোৰণৰ কথা হয়তো আমি কোনেও পাহৰা নাই আৰু সেই দিনটোৰ পৰা আজি এটা 15টা বছৰ সম্পূৰ্ণ কৰিলে এই অভিশপ্ত দিনটোৱে আৰু সেই দিনটোত ধাৰাবাহিক বোমা বিস্ফোৰণৰ যিসকল নিহত হৈছিল 81 গৰাকী নিহত হৈছিল সেই নিহতসকলৰ আত্মাৰ সদগতি কামনা কৰি প্ৰতি বছৰে সদৌ অসম ছাত্ৰ সন্থা মহানগৰ জিলা প্ৰশাসনে শ্রদ্ধাঞ্জলি জ্ঞাপন করে রাখিছে আর শ্রদ্ধাঞ্জলি অনুষ্ঠানের মাজলে আপনার লই আছো গণেশগুড়ির তলত যত ধারাবাহিক বোমা বিস্ফোরণের ইয়াত একটা বোমা বিস্ফোরিত হয়েছিল সমান্তরালক বোমা বিস্ফোরণ হয়েছিল কোকরাঝারত বঙ্গাইগাঁত আর সেই বোমা বিস্ফোরণত 470 গৰাকীয়ে প্রাণ হেরুয়াইছে পানবজারতো একেলগে বোমাত আর্তনাদ করে উঠিছিল বহু তেজাল অসমৰ যুবকে অসমৰ মহিলাই অসমৰ শিশুৱে কেমেৰা পাৰ্চন হিৰকে সেই দৃশ্য দেখুৱাইছে তেওঁলোকক ইতিমধ্যে কামৰূপ মহানগৰ প্ৰশাসনে ইয়াত শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিলে কামৰূপ মহানগৰ প্ৰশাসনৰ উপায়ুক্ত পল্লৱ গোপাল ঝাই কিছু সময়ৰ পূৰ্বে ইয়াত সেই অনুষ্ঠান শ্ৰদ্ধাঞ্জলি অনুষ্ঠানত আহি অংশগ্ৰহণ কৰিছিল আজিৰ এই বিশেষ দিনটোত সকলোৱে শ্ৰদ্ধাৰে সোঁৱৰিছে আমিও তেওঁলোকক শ্ৰদ্ধাৰে সোঁৱৰিছোঁ 15টা বছৰ অতিক্ৰম কৰিছে কিন্তু বহুখিনি দুখ কষ্ট আছে মহানগৰ প্ৰশাসনৰ এই এক পদক্ষেপ কি ক'ব এই বিষয়টোক লৈ হয় নিশ্চয়কৈ এক পাহৰিব নোৱাৰা স্মৃতি মই এগৰাকী আমাৰ গুৱাহাটী পৌৰ নিগমৰ পাৰিষদ হিচাপে আজি এই অনুষ্ঠানত অংশগ্ৰহণ কৰিছোঁ আৰু খুব এটা যিটো 2008 চনৰ 30 অক্টোবৰ তাৰিখটো আমাৰ অসমবাসীয়ে গোটেই অসমবাসীকেইটা পাহৰিব নোৱাৰা এটা স্মৃতি যিয়ে এটা দুখৰ দিন পাৰ হৈছিলে যি এটা কলা দিন পাৰ হৈছিলে সেই দিনটোৰ স্মৃতিত আমাৰ যিসকল ইয়াত নিহত হৈছিল তেওঁলোকৰ পবিত্ৰ স্মৃতিত আজি আমাৰ গুৱাহাটীৰ ফালৰ পৰা আমাৰ অসম চৰকাৰৰ ফালৰ পৰা ইয়াত আমাৰ তেওঁলোকৰ পবিত্ৰ স্মৃতিত এই শ্ৰদ্ধাঞ্জলি অনুষ্ঠানৰ আয়োজন কৰা হৈছে ইতিমধ্যে আমাৰ বিষয়ববীয়াসকল আহি আছে আমাৰ ৰাইজসকল আহি আছে এই শ্ৰদ্ধাঞ্জলি অনুষ্ঠান কিছু সময় পিছতেই ইয়াৰ কাৰ্যসূচীসমূহ অনুষ্ঠিত কৰা হ'ব আৰু ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ আৰু যিসকলৰ দ্বাৰা এই কাৰ্য সংঘটিত হৈছিলে তেখেতসকলক অনুৰোধ জনাইছোঁ দুনাই যাতে অসমত এনেধৰণৰ কোনো ধৰণৰ ঘটনা সংঘটিত নকৰে কোনো নিৰীহ তেজেৰে যাতে অসমখন ৰাঙলি নকৰে তাকে অনুৰোধ জনাইছোঁ আৰু সেই উদ্দেশ্যে সন্ত্ৰাসবাদ নিপাত যাওক বুলি সদৌ অসম ছাত্ৰ সন্থাই এইবাৰ শ্ৰদ্ধাঞ্জলি অনুষ্ঠান আয়োজন কৰিছে লতাকিলতো এয়া মহানগৰ প্ৰশাসনে আৰম্ভ কৰিছে শ্ৰদ্ধাঞ্জলি অনুষ্ঠানৰ আয়োজন কৰিছে আমি সমান্তৰালকৈ সেইসকল ভুক্তভোগীৰ ওচৰলৈ যাব বিচাৰিছোঁ যিসকলৰ 81 গৰাকী তেওঁলোকে তাৰ মাজৰ পৰা প্ৰাণ হেৰুৱাইছিল তাৰ ভিতৰত 470 গৰাকী আহত হৈছিল সেই আহতসকলক সংস্থাপন দিয়াৰ কথা বাৰে বাৰে প্ৰশাসনে কয় চৰকাৰখনে প্ৰতিখন চৰকাৰে কেৱল মাত্ৰ প্ৰতিশ্ৰুতিতে সীমাবদ্ধ থাকিল নেকি সেই বিষয়টোক লৈও প্ৰত্যেকবাৰে প্ৰশ্ন উত্থাপিত হয় আমি ভুক্তভোগীসকলৰ ওচৰলৈ বা সেই সময়ত প্ৰাণ হেৰুওৱা লোকসকলৰ আত্মীয়ৰ ওচৰলৈ আহিছোঁ এই মুহূৰ্তত প্ৰশাসনে প্ৰত্যেকবাৰে এনেধৰণে আপোনালোকক কয় যে এইবাৰ আমি কৰি দিম কিবা এটা নিয়োগ কৰি দিম সংস্থাপন দিম হৈছেনে সঁচাকৈ সেইখিনি হোৱা নাই মোৰ ল'ৰা ঢুকাইছিল গণেশগুৰিতে হৈছিলে তাৰপিছত চৰকাৰে আৰু কি ক'ব তেতিয়াতো আৰু বহুতে সান্ত্বনা দিছিলে বহুতে কিবা কিবি গৈছিলে তেতিয়া কংগ্ৰেছৰ দিনত হৈছিলতো তেতিয়া গৈছিলে আৰু যাই কিনে অলপ পইচা পাতি দি সহায় কৰি আহিছিলে তেতিয়াতো বহুতে সান্ত্বনা দিছিলে কিন্তু সেইটো সান্ত্বনা নাথাকিল কংগ্ৰেছৰ দিন কংগ্ৰেছ হাৰি গ'ল না কংগ্ৰেছ থাকিলে হয়তো দিলাক হয় এতিয়া বিজেপি চৰকাৰে তেতিয়া কিন্তু মুখ্যমন্ত্ৰী আছিল এতিয়া মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা তেতিয়া আছিলে স্বাস্থ্যমন্ত্ৰী হৈ আছিলে হৈ আছিলে কিন্তু তেখেতে কথাগিলা পাহৰি গৈছে তেতিয়া আমাক টকা পইচা তেখেতে দিব বেলেগ কথা আজি এই 3 বছৰ হ'ল নেকি হেমন্ত মুখ্যমন্ত্ৰী হ'বা 3 বছৰে আহি আমাক দেখাই দিয়া নাই তেখেতে মানুহকেইটা যি কেনেকৈ কি তাৰমানে তেখেতৰ মনত আমি সৰু মানুহগিলা মানুহ নহয় তেখেতক কোনে ভোটত দি ডাঙৰ কৰিছে আমিয়ে তো কৰিছোঁ ল'ৰাটোৱে কাম কৰে ময়ো কাম কৰোঁ মানুহৰ ঘৰত কাম কৰি কিনে খাই আছোঁ আৰু
He gari solo bar dine mok kosile mai azir bula tumi aru dokon dibe nalage moi gari solo tuma kuam tumi mut mata dokon dibe kinu sar kana ibi lo kota dumo no duk buji papo zanu amar duk buji papo na mai ese bohut ini asoni asa asoni wap nalage ko eko buan na eko dia na ema Eko dia deh aku tuh media gila kecil na itu ya nazar aku tuh kecil media gila titik 2000 tuh mah jodoh saya asli aja di bosat ini mukhmentri hor pura media mar korup jono mar khusus saya asli karena kayak suki kayak sama kuapanio na kami beli korup pani boy boyan dikau ikhni aku lu hati mar kuapanio na kami beli korup pura pani ani kau gue tiga mak kihu beda sih ya kau dia na itu amak hubi dar dia tuh beli kota teh kata ayo gini amak hantona eta dia na যে চাকৰি দিয়ে টকা পইচা দিয়ে সেইটো বেলেগ কথা আমাৰ সান্তনাই দিয়া নাই তেখেতে আহি দেখাই দিয়া নাই ইমান ডাঙৰ মানুহ মিনিষ্টাৰ হৈছে তেখেতে বেলেগত যায় কিন্তু বহুত কিবা কিবি কৰিছে আমাক দেখা তাতে লাভ কৰা সচিবালয়ক কিমান দিন গ'লো এক বছৰে গ'লো আমাক একদিনো লাভ কৰিব দিয়া নাই এপ্লিকেশ্যনো দিলোঁ লাভ কৰাৰ কাৰণে তথাপি আমাক লাভ কৰিব দিয়া নাই আজি ইয়াকে আজি তিনি বছৰ মানাল তেখেতে বেলেগত যায় কিন্তু ইয়াকে আহিবা হাৱাখন নাই তেখেতে ইমান জ্ঞানী মানুহ তাৰমানে ini gorib manuk ya tak dekat di bawah karena hantu di bawah. Tak aji amat jaga teh kotor loh, teh kata kiman fal fal lah koi. Aji man jenis ke horu kotor karena syukur pani oleh si rati pat kau nai. Tini bosor mana mi gones guri kahaya nai. Aliyah lo rati dah kapali mate. Ma pos jalan pun kiki bosor kau lo jabuli koi. Ibi lah kota amar monotor, ibi lah mat dukne, ibi lah duk ya toro lagi boleh di. Riki kau mar sor karena kau balik ke fakai nai bapak. Aji pon roh lo bosor ya ilu lah ibu kilo. Kan data kan data syukur di dah kahaya napa ibu lo. Iki kau mar sor kau balik ke fakai nai. Teh kan aku nih jebu cetai. Ami babi. Tei tei aku luran tuan tuan mari pasi dia pasi nede pasi nede emak toka bisa nak hongkotan dia. Amal lo ratu kau tadi sile. Dokan di bah kam kori kau balik kam kori kau. Hei lo ratu kau tanah rek liko tiga sor kara jeta hubi dadi lah koi. Hei ya babi lo lo ratu ya si mukku ya sama mobilnya garut garut kam korban lagi loi. Di sot takat kam kori ya surat di bah nota jang urat ya ta nota tau. Ebi laduk janu buji babo kun bah. Aduh. Kau babak kau balik ke pakai nai. আৰু তেওঁলোকে যেনেকৈ ভাষা হেৰুৱাইছে কিবা এটা কথা কওঁতে তেওঁলোকে যেনেকৈ কথাখিনিৰ মাজত এগৰাকী মাতৃৰ সেই আৰ্তনাদখিনি শুনা গৈছে তেনেকৈ এই একাশী গৰাকীয়ে যেতিয়া প্ৰাণ হেৰুৱাইছিল তেওঁলোকৰ মাতৃয়ে তেওঁলোকৰ ঘৰৰ মানুহে তেওঁলোকৰ ভগ্নীয়ে এতিয়াও তেনেকৈ কান্দিছে।